corona ngaji gile sih corona. Corona size orangnya nai. Hi friends, welcome back to my YouTube channel. Ini mau jadi cycle loh ya tetunya thai loh. Tapi kalau ke video tuh kalau side aku, balok. Eki kami thai itu ayam lo, ayamnya main thai itu jai pun, nah itu hirak dak log dulu lo taruh lagi pada video sih tor kamu sih yang karena mati lehar lo, eki tal lo kami kata usor re itu thai besi dulu noy, ar usor thai itu rejep kami video mau nopo jaya suhi akhirnya jaya sih, to video teh kalau kayak dom saya dak kok, eki mana kami kata belek thai bisa di gue so aku tuh mana koru deh, ayi silo kendo eki thai itu bisa di bawa noy, iya kalau falas jaya sih, sakit mana falas thalo, ar itu khuskari jaya kim, boleh atau nodir karena sih, aro itu kami matahari deh fokus kerja sih, bohut allah sih, karena mana matahari kami beri beri sih, hidup kita kalah aja. Kita kau di. Oh itu kami amat hidup buai nai, pahami bosu. Itu mana digin par saya kami jaya so, itu yang kio ya kamu dapat baru, saya dapat. Itu kami cycle loy loy, jaya so mana saya kan khas tuh aja, lo kintu ada risk lo bang nuriya ro, cycle loy rekli. Ahana hom poti sa he hanno video ri bono bono zai rako. Ahanno ali he. Numini gi bini tao. Gi bini tao ri. Aro gi rima koto duro joana karon koro boro duro jaboni de. Mane amara hini e toro eria re ro. Video bilak bono ya so taro biana bobo. Aro biana bobo mane gi. Abono ka duro bilak zaka zai. Bane zi bilak thai dabono ka sini bana bilak huni a ise. He bilak thai zai kintu zi bilak thai. Kusuman ভিতর হুমা ঠাইত আছে হেবিলাক তা আপোনালোকে দেখা নাপায় আৰু হেবিলাক ঠাই এতিয়া আমি দেখাবলৈ চেষ্টা কৰিম আৰু এইখিনি ঠাই আমি আহি পালো একদম মজা শান্তিৰে আৰু ইয়াতে মানে কি কৰোণা এটা আহিব নোৱাৰে নহয় কাৰণ এটা মানুহ বেছি নাই সেইবাবে এইটো কৰোণা আহিব নোৱাৰে আৰু এফালে বঢ়িয়া কৰি ৰাখিম সেইটো চাইড নদী আছে পুঠিমাৰী নদী সেইটো চাইড আৰু এই চাইড আমি যাই আছোঁ ডিঙিন এইখিনি ঠাই মানে ডিঙোন পাৰ বুলি কোৱা হয় আৰু এফালে একদম মজা পেলাই ঠাই আপোনালোক দেখুৱাই দিম কাল বাঘ চাক নল'লে হ'ল আৰু নেকি এবাৰ মানে এটা বাঘ ওলা বুলি মানে শুনিছিলোঁ কিন্তু এটা বাঘ ওলালে দিগদাৰ হৈছে বাৰু এতিয়া আপোনালোকে এইখিনি ঠাই অলপ চিনেমি ৰিচাৰত দেখুৱাই দিম চাই থাকক আৰু এইখিনি আপোনালোকে আমাৰ বেক চাইডটো দেখিছে পুৰা একদম সেউজীয়া হৈ আছে একদম মজা যায় আৰু এইবিলাক ঠাইত আহি ভাল লাগে যিবিলাক ঠাইত মানে প্ৰকৃতিৰ মানে মাজত থাকিব পাৰি সেইবিলাক ঠাইত বহুত ভাল লাগে আৰু এতিয়া আমি ইয়াৰে কিছুমান দৃশ্য দেখুৱাই দিম কিছুমান ভাবিব আৰু ওচৰৰ ঠাইবিলাক দেখুৱাই থাকিব পাৰে দেখুৱাই থাকিব বুলি আৰু সেই এটা কথাই কওঁ মানে ওচৰৰ ঠাইত হ'ব পাৰে কিন্তু আপোনালোকেতো এই ঠাই দেখা নাই আৰু আমাৰ ইমানো ওচৰ নহয় ছয় সাত কিলোমিটাৰমান আহিব লাগে ইয়াতে তো এই আৰু ঠাই আৰু ইমানো ওচৰৰ ঠাই নহয় কাৰণ কিছুমান ভাবে আৰু ঘৰত ওচৰতে বনাই থাকিব পাৰে বুলি কিন্তু ঘৰৰ ওচৰতে নহয় বহুত দূৰ আছে ইণ্ডিয়াত কিন্তু এইবিলাক ঠাইখিনি চাই লওক আৰু বহুত ধুনীয়া হয় আৰু এইখিনি ঠাই ভিতৰ সোমোৱা ঠাই আৰু বহুতে চিনিও নাপায় যিখিনি ইয়াতে কাষৰ অঞ্চলৰ মানুহ সেইখিনিয়ে চিনি পায় ইয়াতে কোনোবা খৰি চৰি কাটিব আহিছিল ইয়াতে ভেলা বনোৱাৰ বাবে যিটো কলচুচনি লাগে সেইটো আমি ইয়াতে আনিব আহিছিলোঁ একদম দল হৈ আহোঁ এফালে আৰু এতিয়া আহি কিনে আগৰ কথাবিলাক মন পৰে আৰু ইয়াতে আহিছিলোঁ এতিয়া বেছি অহা নাযায় এইটো চাইড তাৰপৰা বহুত জংঘল হৈ গৈছে মানে ইয়াতে মাজে মাজে কোনোবা খৰি চৰি কাটিব আহে কিজানি আৰু ইয়াতে আগতে পিকনিক চিকনিকো খাব আহিছিল কিন্তু এতিয়া ঠাইটোৰ বহুত কমি গ'ল আৰু মানে ভিতৰ সোমোৱা ঠাই না সেইবাবে ইয়াতে মানুহবিলাক মানে গম নাপায় আৰু আৰু আপোনালোকে যদি ইয়াতে গুগলতো চাই আপোনালোকে গম নাপায় সেইবাবে মই কওঁ আমি গুগলত মানে বিচাৰি নোপোৱা ঠাইবিলাকতে আহোঁ আৰু মানে আমি এইফালে আগৰ ফালে গ'লো হয় কিন্তু এইফালে দেখি পাইছে আপোনালোকে গোটেই জংঘল আছে মানে এটা সাপ চাপ থাকিব পাৰে আৰু বাঘটো তাৰ কথা নহয় সাপ চাপো থাকিব পাৰে সেইটো কাৰণে আমি আগৰ ফালে নাযাওঁ এতিয়া যিটো লোকেশ্যনত আহিছিলোঁ সেই লোকেশ্যনত এতিয়া আমি যাম আৰু কিবা কবি নেকি হয় এতিয়া নকয় পেলাই আৰু ইয়াৰ চেনেল মই আগতে কৈছিলোঁ আপোনালোকে চাব এতিয়া ইয়াৰো এটা ভিডিঅ' শ্বুট কৰিম আমি গীটাৰৰ এতিয়া ডাইৰেক্ট আমি সেই লোকেশ্যনটো এতিয়া যাওঁ ইয়াতে বেছি টাইম নাথাকোঁ আৰু এই যিডাল গাছডাল দেখিলে দেখিছেনে এই চাইডটো নীলা হৈ আছে এই চাইডটো বগা হৈ আছে এইটোকে কি বুলি কয় প্ৰকৃতিৰ বঢ়িয়া একদম আৰু ক'বা পালে কিবা ভুল চুল হৈ যাব পাৰে বেয়া চেয়া নাপাব আৰু আৰু এতিয়া আমি ইয়াৰ পৰা যাওঁ আৰু মেইন যিটো আমি লোকেশ্যনত আহিছিলোঁ আৰু সেইটোত এতিয়া যাম কাৰণ আমি এইবিলাক ঠাই বহুতে ৰেহাই নাপায় মানে ওচৰৰ বুলি নাহে কিছুমানে আৰু দূৰৰ মানুহবিলাকতো গমেই নাপায় সেইবাবে আমি সেই ঠাইটোত এতিয়া যাম আৰু আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম যদি এই একো প্ৰব্লেম হৈ থকা নাই যাওঁ হা বাগলচি বাগলচি বোলে এইটো মাথাউৰিৰ পৰা এতিয়া যাব লাগিব আৰু চাগে হান লৈ আমি এতিয়া মেইন আমাৰ লোকেশ্যনত যাওঁ বলক
আৰু আমিও আইৰে যাই থাকোঁতে মানে মেইন লোকেশ্যন যাই থাকোঁতে এফালে দেখিলোঁ চাওক সেই যেতিয়া পুৰা পথাৰে পথাৰ তলৰ ফালে ড্ৰোনছত আমাৰো ড্ৰোনছত নহাকৈ মানে একদম বঢ়িয়া দেখি আৰু ড্ৰোনছত থাকিলে যে কেনে এটা মজা লাগিলে হয় যে কেনে এটা ভিউ আহিলে হয় চাওক এফালে সেইফালে পুৰা একদম পথাৰ একদম সেউজীয়া হৈ আছে কথাটো ক'ব পৰা নাই যিকিবা এটা ভাগৰ ভাগৰ লাগি আছে কিহৰ বাবে বা এইটো কি গছ আপোনালোকে দেখি মানে ধৰিব পাৰিছেনে আগতে এইটো মানে চুলিত মাৰিব এনেকৈ মাৰিব পাৰিছিল নাথকিল আজিকালি কাম নাই এইটোৰ নাম আজিকালি হৈছে কৰোণা কৰোণা চাইজৰ হয়নে নহয় এইটো আজিকালি একদম কৰোণা চাইজ এই কৰোণাটো দেখিবলৈ এনেকুৱাই ফকাচ মানে ভালকৈ একদম কৰোণা গছ এইটো আগতে বেলেগ নাম আছিল নেকি নাজানো কিন্তু আজিৰ পৰা এইটোৰ নাম হ'ল কৰোণা আৰু এইটোৱে হ'ল পুৰা একদম গাঁৱৰ ভিউ আপোনালোকে চহৰত এই ভিউ দেখা নাপায় চহৰত থাকিব পাৰে বহুত বহুত ভাল ঠাই কিন্তু এনেকুৱা হ'ব নোৱাৰে কেতিয়াও বাপৰে পাওঁ লাগিছে এইখিনি ঠাই সঁচাকৈ বহুত বেছি ভাল লাগিছে আৰু আমি এতিয়া লোকেশ্যনটো পাম বেছি সময় নাই আৰু এই বোলে এইটো আপোনালোকে দেখিছেনে ৰ'ব জুম নহয় দেখোন এই বোলে এতিয়া আমি যাওঁ আপোনালোকক দেখিবলৈ চেষ্টা কৰোঁ বাটত এতিয়া বেছি নৰখোঁ ডাইৰেক্ট আমি লোকেশ্যনত লগ পাম আৰু এতিয়া আমি মেইন লোকেশ্যনটো আহি পালোঁ এইটো মেইন লোকেশ্যন এইটো নহয় আগফালে আৰু আছে ধুনীয়া এটা মানে নদীৰ এটা ঘাট আছে আৰু সেই নদীটো আপোনালোক দেখুৱাম আৰু এই ঠাইটোত মানে অসমীয়া গানৰ দুটামান শ্বুটিঙো হৈছিল গান এটা মনত নাই নহয় মন থাকিলে যদি পাৰোঁ স্ক্ৰীনশ্বট আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম আৰু এইফালে এতিয়া যাওঁ আৰু আপোনাক দেখুৱাবলৈ চেষ্টা কৰোঁ বল আৰু আমি এতিয়া মেইন লোকেশ্যনটো মানে পাই গৈছোঁ আৰু মাস্ক মাৰি থাকিলে আচলতে হয় এনিটাইম মাস্ক মাৰি থাকিব নালাগে তাতে উশাহ তলত অলপ প্ৰব্লেম হৈ যায় এনিটাইম মাৰি থাকিলে মোৰ মানে এনিটাইম মাৰি থকা গৈছিল এতিয়া এইফালতে বঢ়িয়াকৈ যাওঁ বনৰ মাজে মাজে গৈ আছোঁ সেই থাকক এনেকৈ হীৰকদাও যাই আছে এইফালে যাওঁ বনৰ মাজে মাজে আৰু আমিও গৈ আছোঁ বলক নপল্লি হ'ল আৰু ফাইনেলি লোকেশ্যন চাওক এই বিদ্যাখিনি বঢ়িয়া লাগিছে ন চাওক আৰু এইটো যিটো আপোনালোকে ঘূৰি ঘূৰি থকা দেখিলে এই ঘূৰি থকা মানে পানীৰ সত্তকে কয় কুৰ বুলি কয় এইটো বহুত ডেঞ্জাৰাছ বস্তু সাঁতোৰা মানুহসকলে জানে কুৰ কি তো যিসকলে নাজানে আপোনালোকে জানিলে কেতিয়াও এই ঘূৰণীয়া বস্তুটোত ভৰি নিদিব নহ'লে আপোনাৰ কি হ'ব পাৰে হা বেল্টি যাব পাৰে সেইবাবে সেই হেৰিটোত একদম কেতিয়াও ভৰি নিদিব যদি আগদিনীয়া মানুহ কেতিয়াবা নদীৰ ফালে আহে আৰু এইটোৱে হ'ল ঠাই একদম ভৈৰা 360 ফিট ভিউত একবাৰ চাই লওক আৰু এইটোৱে হ'ল পুঠিমাৰীৰ এটা ঘাট আৰু নামটো কি নাজানো অঁ দিগিনপাৰ বুলি কয় এইখিনি ঠাইত আপোনালোক দেখুৱালোঁ চিনেমেটিক্সত আৰু এইফালে যিমান পাৰোঁ এইখন দেখুৱাবলৈ চেষ্টা কৰিম আৰু সেই আৰু এইখিনি বঢ়িয়া লাগিছে এইফালে পানী পানী কেমেৰামেন আহি যাওক আৰু এইখিনি আপোনালোকে দেখিবলৈ পাইছে পুৰা একদম কি বুলি কয় এইটো সেউজীয়া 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 ক'ৰবাত কিবা বেলেগ কালাৰ দেখিছে নেকি গোটাই সেউজীয়া একদম গাছেৰে ভৰ্তি হৈছে যিখন চিনেমা আছিল টেংগু চাৰিলে একদম সেনেকুৱা এনেকুৱা জেগাৰ দৰে শ্বুটিং কৰা তাৰমানে এনেকুৱাই আৰু শ্বুটিং কৰা ঠাইবিলাক চাওক পুৰা একদম ভুটীয়া জেগা ভুটীয়া চাওক একদম মজা এইখিনি ভিতৰতো যাব হোৱা নাই আৰু ৰাতি আপোনাৰ যদি 1টামান বজাত এইখিনি যাব দে আপুনি মানুহে কিন্তু ফিৰি নাহে আজি মানে ৰাস্তাৰে আহি থাকোঁতে পুৰা একদম ভিউবিলাক দেখি দেখি আহি আছে এইফালে পুৰা সূৰ্যৰ ৰ'দটো পৰি আছে মজা লাগিছে আৰু চাওক এইটো আৰু এইটো যিটো ভিউ দেখিছে এইটো বহুত বেছিয়ে ভাল লাগিছে আৰু আমি ফটো তুলিব চেষ্টা কৰিলোঁ কিন্তু নাই নোৱাৰিলোঁ মানে আন্ধাৰ হৈ যায় এইফালে একদম কেমেৰা চেমেৰা লাগিব আৰু এইফালে আমি বঢ়িয়া বঢ়িয়া একদম ফটো উঠিলোঁ তো সেইবিলাক ফটো ইনষ্টাগ্ৰামত আপোনালোকে দেখিব ডেচক্ৰিপশ্যনত লিংকটো দিয়া আছে আৰু তোৰ ইনষ্টাগ্ৰাম আছে নেকি নাই মই খোলা নাই নাই ভৱিষ্যতে খুলিব পাৰে এতিয়াও খোলা নাই তো যিখিনি মোৰ আছে নহয় ইনষ্টাগ্ৰাম আপোনালোকে ফ'ল' কৰি দিব তাতে ফটোবিলাক পাই থাকিব আৰু এই লোকেশ্যনটো বেছি ভাল লাগিছে এইটো মজা লাগিছে আৰু তো বাই বাই তো ইয়াৰ পৰা যাওঁ বেছি টাইম নাথাকোঁ হীৰকদাও ক'লে ইয়াতখিনি ডেঞ্জাৰাছ থাকে কাৰণ ভাটিবলৈ এটা সাপ চাপ বা পকাবিলাক কিবা কিবি ওলাৰ বেছি চান্স থাকে সেইবাবে ইয়াতে বেছি টাইম নাথাকোঁ তো
এবাৰতে অজগৰ সাপ ওলাইছিল আৰু বাঘো ওলাইছিল মই কিন্তু শুনিছোঁ অজগৰ সাপ আৰু বাঘ চ' ভিডিঅ'টো ইমানতে শেষ কৰোঁ যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিব ইমান কষ্ট কৰি আহোঁ আপোনালোকৰ বেলেগ একো নহ'ব এটা লাইক আৰু কোনোবা যদি নতুনকৈ আহে চেনেলটো ছাবস্ক্ৰাইব কৰিব কওঁ আৰু সেইখিনিয়ে আৰু এটা ভাল কমেণ্ট কৰি দিব আৰু তো প্লিজ লাইক কৰি দিব আজিলৈ ইমানতে এৰিছোঁ বাই বাই আৰু হিৰকদাৰ এতিয়া ভিডিঅ' শ্বুট কৰিবলৈ যাওঁ বাই বাই